নমস্কাৰ স্বাগতম জনাইছো এটা নতুন ভিডিঅ'লৈ চাবলৈ আৰম্ভ কৰিছে জ্ঞান দৰ্শন আশা কৰিম ভিডিঅ'টো খুব ইনফৰমেশ্যন এটা ভিডিঅ' হ'বলৈ গৈ আছে কাৰণ এই ভিডিঅ'টো মই তৈয়াৰ কৰিছো যিসকল উঠি অহা নতুন প্ৰজন্মৰ আমাৰ ভিডিঅ' ক্ৰিয়েটৰ আছে বিভিন্ন ধৰণৰ কন্টেন্টৰ ওপৰত যোনে ভিডিঅ' ক্ৰিয়েট কৰি থাকে ৰাইজক আমোদ প্ৰমোদ অনুদান বিনোদান জনাই থাকে তো সেই সকল ডিজিটেল ক্ৰিয়েটৰৰ কাৰণে মই এই ভিডিঅ'টো নিৰ্মাণ কৰিছোঁ তো আশা কৰিম আপোনালোকৰ কাৰণে ভিডিঅ'টো খুব ইনফৰমেশ্যন ভিডিঅ' হ'বলৈ গৈ আছে আৰু খুব বেছি লাইক কৰক শ্বেয়াৰ কৰক যাতে সকলো ক্ৰিয়েটৰে এই ভিডিঅ'টো চাবলৈ পায় কাৰণ কেলে এনেকুৱা ইনফৰমেশ্যন ভিডিঅ' নতুন ক্ৰিয়েটৰৰ কাৰণে খুব এটা ভাল হ'ব বুলি মই মোৰ ফালৰ পৰা আশা কৰোঁ তো গতিকে লৈ এজন ক্ৰিয়েটৰৰ মনত কি আশা থাকে এজন ইউটিউবাৰ বা এজন ফেচবুকিয়ান বা এজন ইনষ্টাগ্ৰাম যোনে প্ৰকৃত ভিডিঅ' ক্ৰিয়েট কৰে তেওঁলোকৰ বাৰু আশা কি থাকে কেনেকৈ তেওঁলোকৰ ইউটিউব যদি হয় কেনেকৈ 1000 ছাবস্ক্ৰাইবাৰ ক্লিয়াৰ হয় 1000 ছাবস্ক্ৰাইবাৰ ক্লিয়াৰ হয় লগতে 4000 ঘণ্টা ৱাটচ টাইম ক্লিয়াৰ হয় চেনেলটো মনিটাইজ হয় আৰু তেওঁ কৰা ক্ৰিয়েটিং তেওঁ যিখিনি কণ্টেণ্টৰ ওপৰত ক্ৰিয়েট কৰিব ভিডিঅ' বনাব ৰাইজৰ কাৰণে আগবঢ়াব ভাল ভিউজ আহিব সুন্দৰ এডভাৰটাইজ জেনেৰেট হ'ব আৰু 2 টকা পইচা ইনকম কৰিবলৈ সুবিধা পাব তেনেধৰণে আপোনাৰ ইনষ্টাগ্ৰাম বা ফেচবুকতো নিজৰ ক্ৰাইটেৰিয়া যিখিনি আছে সেই ক্ৰাইটেৰিয়াখিনি ফুলফিল কৰিব চেনেলটো মনিটাইজ কৰিব এডভাৰটাইজ ৰান হ'ব 2 টকা পইচা ইনকম কৰিব তো এটা সুন্দৰ এই বাতাবৰণৰ মাজতে এটা সুন্দৰ আপডেট আহিছে নতুনকৈ যিহেতু টুইটাৰ আজিৰ দিনত আপোনাৰ এক্স হিচাপে অলৰেডি এলন মাস্কে কিনাৰ পিছত টুইটাৰটো যেতিয়া কিনাৰ পিছত তেওঁ এক্স নামলৈ কনভাৰ্ট কৰিলে আৰু এক্স হিচাপে আজিৰ ডেটত চলি আছে হয়তো আপোনালোকে সকলোৱে জ্ঞাত তো টুইটাৰটো যদি আপোনালোকে খুলিছে আপোনালোকে চাব আৰু যদি টুইটাৰে দেখাই আছে তেনেহ'লে প্লে ষ্ট'ৰত গৈ আপোনালোকে টুইটাৰ যোনটো এপছ আছে আপডেট কৰি দিব লগে লগে আপোনালোকে এক্সলৈ কনভাৰ্ট হোৱাত দেখা পাব তো গতিকে লৈ আজি এনেকুৱা এটা প্লেটফৰ্ম টুইটাৰ বহুতে হয়তো টুইটাৰত এক্টিভ নাথাকিব পাৰে বা কিছুমান ব্যক্তি টুইটাৰত এক্টিভ থাকে কিন্তু ভিডিঅ' ক্ৰিয়েটৰসকলৰ কাৰণে এটা ভাল খবৰ আপোনালোকে টুইটাৰতো পইচা ইনকম কৰিব পাৰিব হয় আপোনালোকে ঠিকেই বুজিছে থাম্বনেইলটো আপোনালোকে দেখিছে থাম্বনেইলটো দেখি বুজিব পাৰিছে ইতিমধ্যে আৰু আজি চৰ্চা কৰিবলৈ ওলাইছোঁ আপোনালোকৰ আগত যে কি ধৰণে মনিটাইজ কৰি এটা ভাল মানে ৰেভিনিউ জেনেৰেট কৰিব পৰা যায় হেতুৰ ওপৰতে আজি এই ভিডিঅ'টো নিৰ্মাণ কৰা হৈছে গতিকে সকলো ভিডিঅ' ক্ৰিয়েটৰক মই আহ্বান জনাম এই ভিডিঅ'টো আপোনালোকে মেক্সিমাম শ্বেয়াৰ কৰক যাতে নতুন ভিডিঅ' ক্ৰিয়েটৰসকলে এই ভিডিঅ'টো চাবলৈ পায় আৰু লগতে যদি ভিডিঅ'টো চাই ভাল পায় চেনেলটোক কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে কিনাৰত বেল আইকনটো আছে বেল আইকনটো হিট কৰিব যাতে মোৰ প্ৰতিটো নটিফিকেশ্যন আপোনালোকৰ আগত অতি শীঘ্ৰেই পায়গৈ তো গতিকে বলক দেৰি নকৰোঁ আপোনালোকৰ আগত মই স্ক্ৰীন ৰেকৰ্ডিংটো মই যিহেতু অন কৰিম আৰু স্ক্ৰীন ৰেকৰ্ডিংটো অন কৰি মই আপোনালোকৰ ডাইৰেক্ট টুইটাৰলৈ গুচি যাম মই স্ক্ৰীন ৰেকৰ্ডিংটো অন কৰি লওঁ বলক আমি ডাইৰেক্টলি টুইটাৰলৈ যাওঁগৈ কিন্তু টুইটাৰ বুলি কোৱাটো ভুল হ'ব এতিয়া কাৰণ কেলৈ টুইটাৰ নামটো সম্পূৰ্ণ চেঞ্জ হৈ এক্স হৈ গ'ল তো মই এক্সটো খুলিলোঁ আপোনালোকে সম্পূৰ্ণভাৱে লক্ষ্য কৰিব তো মই এক্স খোলাৰ লগে লগে আপোনালোকে দেখিবলৈ পাব এই ওপৰত এটা চিহ্ন আছে চিহ্নটোলৈ যাব লাগিব তো আপোনালোকে বস্তুটো সুন্দৰভাৱে চাই যাব দেই লক্ষ্য কৰিব এই পেজত যেতিয়া আপুনি নিজৰ আইকনত ক্লিক কৰিলে ইয়াতে এটা আপোনাৰ অপশ্যন ওলাব মনিটাইজেশ্যন তো এই মনিটাইজেশ্যন অপশ্যনটো নতুনকৈ এক্সত আহিছে আপোনালোকে মনিটাইজ কৰিব পাৰিব কি ধৰণে মনিটাইজ কৰিব পাৰিব কেনেকুৱা ধৰণৰ ক্ৰাইটেৰিয়াবিলাক ফুলফিল কৰিলে আপোনাৰ টুইটাৰ একাউণ্টটো মনিটাইজ হ'ব তো আপোনালোকক মই কৈ যাওঁ বলক তো মনিটাইজেশ্যন অপশ্যনত মই গুচি গ'লোঁ মনিটাইজেশ্যন অপশ্যনত মই গুচি যোৱাৰ লগে লগে ইয়াত আপোনাৰ দেখিবলৈ পাইছে এটা আছে ছাবস্ক্ৰিপশ্যন আৰু এটা আছে এড ৰেভিনিউ শ্বেয়াৰিং দেখিছে এভেইলেবল প্ৰগ্ৰেম তো ছাবস্ক্ৰিপশ্যনে কি কয় আৰ্ণ এ লিভিং এক্স বেটাৰ ফৰ ছাবস্ক্ৰাইব টু ইউ দ্য মন্থলি কণ্টেণ্ট আৰু এড ৰেভিনিউৱে কৈছে আৰ্ণ ইনকম ফ্ৰম ইয়ৰ এড ছাৰ্ভিচ ৰিপ্লাইজ টু ইয়ৰ পোষ্ট টু গেট পেইড দ্য ৰেভিনিউ শ্বেয়াৰিং মেক্স ইয়ৰ ইউ কণ্টেণ্ট এণ্ড ষ্ট্ৰাইপ একাউণ্ট এতিয়া বৰ্তমান সময়ত যিহেতু মই আপোনালোকক দেখাব নোৱাৰিম কাৰণ কেলৈ মোৰ বৰ্তমান সময়ত এটাও ক্ৰাইটেৰিয়া ফুলফিল হোৱা নাই কাৰণ কেলৈ মই এক্সত বা টুইটাৰত মই ইমান এক্টিভ নহয় কিন্তু এতিয়াৰে পৰা মই এক্টিভ হ'ম লাহেকৈ তো মোৰ নট ইলিজিবল আপোনালোকে সম্পূৰ্ণৰূপে দেখা পাইছে তো গতিকেলৈ মই এইটো বেক হ'ম তো বেক হৈ মই আকৌ মোৰ চেনেল মনিটাইজেশ্যনৰ পেজত গুচি যাম তো ইয়াত এতিয়া মই ক্ৰাইটেৰিয়াখিনি আপোনালোকক যদি ক'বলৈ যাওঁ তো আপোনালোকক মই ডাইৰেক্টলি কওঁ যে যদি আপোনাৰ টুইটাৰ একাউণ্টটো মনিটাইজ কৰিব বিচাৰিছে তেতিয়াহ'লে চবতকৈ প্ৰথম কথা হ'ল 90 দিনত আপুনি 1 মিলিয়ন ৰিটেনশ্যন গোটাব পাৰিব লাগিব 90 দিনত
আপুনি লিখি লওক, এখন কাগজত নোট কৰি লওক, 90 দিনত 1 মিলিয়ন আপোনাৰ ৰিটেনশ্যন, অডিয়েঞ্চ ৰিটেনশ্যন আহিব লাগিব, তেতিয়াহে আপোনাৰ চেনেলটো মনিটাইজ হ'ব। কিন্তু তাতো মনিটাইজ হোৱাৰ ওপৰত আৰু এটা কথা আছে, মই আপোনালোকক ডাইৰেক্টলি ক'ম, আপোনালোকে চাই যাওক সবিশেষ। সবিশেষ আপোনালোকে চাওক, মই আপোনালোকক ডিটেইলছটো ক'ম। তো মই আপোনালোকক জনাওঁ, অডিয়েঞ্চ ৰিটেনশ্যনটো হ'ল আপোনাৰ এই যিটো দেখিছে সেইটো হ'ল অডিয়েঞ্চ ৰিটেনশ্যনছ। অডিয়েঞ্চ ৰিটেনশ্যনটো এই জেগাটুকুৰাত আপোনালোকৰ 90 দিনত 1 মিলিয়ন হ'ব লাগিব। আৰু লগতে মই আৰু এটা বস্তু আপোনালোকক দেখাব বিচাৰিম। কেনেধৰণে দেখাব বিচাৰিম মই আপোনালোকে চাই যাওক। মই আপোনালোকক দেখাম এটা বস্তু। মই এই কিয়া ইণ্ডিয়াটো খুলিলোঁ, এটা এনেই আপোনালোকক জাষ্ট ফৰ এন এক্সাম্পলৰ কাৰণে। আপুনি ছাপ'জ 90 দিনত আপুনি আপোনাৰ একাউণ্টৰ 1 মিলিয়ন যিটো ৰিটেনশ্যন, অডিয়েঞ্চ ৰিটেনশ্যন আপুনি ক্লিয়াৰ কৰি ল'লে, আপোনাৰ কিন্তু তেতিয়ালৈকে নহ'ব। কেনেকৈ নহ'ব? আপোনাৰ চেনেলটোত এই যিটো টিক মাৰ্ক আছে, এই টিক মাৰ্কটো থাকিব লাগিব। বুজি পাইছেনে? এই যিটো টিক মাৰ্ক আছে, এই টিক মাৰ্কটো আপোনাৰ ওচৰত থাকিব লাগিব। টুইটাৰৰ এটা গ্ৰীণ ছিগনেল টিক মাৰ্ক থাকে, নহয়নে বাৰু নামৰ কিনাৰত? সেই টিক মাৰ্কটো আপুনি যদি আগতে, এতিয়া এনেকুৱা আছিলে, যিসকল ব্যক্তি ভাল মানে ডাঙৰ ডাঙৰ ব্যক্তিসকল আছিল, সেই ব্যক্তিসকলে আপোনালোকৰ টিক মাৰ্কটো পাই গৈছিলে এপ্লাই কৰোঁতে উইদাউট এনি মানি। ঠিক আছে, কাৰণ কেলৈ VIPৰ কাৰণে। কিন্তু আজিকালি টিক মাৰ্কটো কিনিব পৰা যায়, আৰু কিনিব পৰা যায় আপোনাক কেনেকৈ কিনিব পৰা যায় মই আপোনালোকক দেখাই দিম। ইয়াত প্ৰিমিয়াম ছাবস্ক্ৰাইবাৰ উইথ এ ভেৰিফাইড, এইটো অলৰেডি দেখিছে আপোনালোকে, এই বস্তুটো পঢ়ক। প্ৰিমিয়াম ছাবস্ক্ৰাইবাৰ উইথ ভেৰিফাইড ফোন নাম্বাৰ উইল গেট এ ব্লু টিক। প্ৰিমিয়াম ছাবস্ক্ৰাইবাৰ্ছ তাৰমানে পেইড ছাবস্ক্ৰাইবাৰসকলে আপোনালোকৰ যেতিয়া ফোন নাম্বাৰটো ভেৰিফাইড কৰিব, তেতিয়া আপোনালোকে ব্লু টিকটো পাব। ঠিক আছে, ইয়াৰ দাম হ'ব আপোনাৰ 9,400 টকা। আপুনি 9,400 টকা দি প্ৰিমিয়াম যদি কাষ্টমাৰ হয়, তেতিয়াহ'লে আপুনি ফোন নাম্বাৰটো ভেৰিফাইড কৰি ব্লু টিকটো ল'ব পাৰিব। আদাৰৱাইজ এইটো ইয়াৰলি ছাবস্ক্ৰিপশ্যন হয়। আদাৰৱাইজ আপোনালোকৰ আৰু এটা অপশ্যন আছে আপোনালোকৰ ওচৰত, আপোনালোকে 900 টকা দিও এটা ল'ব পৰা অপশ্যন আছে। বাৰু মই ইয়াত এটা বিচাৰি পোৱা নাই। আপুনি যদি মান্থলি ল'বলৈ বিচাৰে, তেতিয়া 900 টকা দি আপুনি ব্লু টিকটো ল'ব পাৰিব। ডেট মিনছ 90 দিনত আপোনাৰ আল্টিমেটলি 1 মিলিয়ন আপোনাৰ অডিয়েঞ্চ ৰিটেনশ্যন উইথ আপোনাৰ ব্লু টিক মাৰ্ক হ'লেহে আপোনাৰ চেনেলটো মনিটাইজ হ'ব। এতিয়া গম পোৱা মতে, মোৰ ওচৰলৈ স্ক্ৰীনশ্বটটো বৰ্তমান সময়ত অহা নাই, গম পোৱা মতে টুইটাৰত বৰ সুন্দৰ মানে ৰেভিনিউ জেনেৰেট কৰা এটা অপশ্যন আছে। তো গতিকে লৈ আপোনালোকৰ কাৰণে মই এইটো এটা নতুন আপডেট আপোনালোকৰ আগত আগবঢ়ালোঁ। আৰু অতি শীঘ্ৰে যেনেধৰণে আপোনালোক নতুন ক্ৰিয়েটৰসকলে ইউটিউবত এক্টিভ আছে, ফেচবুকত এক্টিভ আছে, ইনষ্টাত এক্টিভ আছে, তেনেধৰণে আজিৰেই পৰা আপোনালোকে এক্সত এক্টিভ হোৱাৰ চেষ্টা চলাওক। কোনে জানে কেতিয়া কাৰ ভিডিঅ' কেতিয়া কোন সময়ত ভাইৰেল হয়। যদি কিবা এটা সময়ত ভাইৰেল হৈ যায়, 3 মাহতে আপোনালোকৰ 1 মিলিয়ন ভিউৱাৰ্ছটো এচিভমেণ্ট কৰিব পাৰিব অডিয়েঞ্চ ৰিটেনশ্যনটো। আৰু 900 টকা আপুনি মান্থলি খৰচ কৰিলে আপুনি ব্লু টিকটো পাব। টুইটাৰ এতিয়া এলন মাস্কে 900 টকাত মান্থলি কৰি দিছে আপোনাৰ ব্লু টিকটো। কাৰণ কেলৈ, আপুনি যদি টুইটাৰৰ পৰা পইচা ইনকম কৰে বা পইচা ৰেভিনিউ জেনেৰেট কৰে, টুইটাৰে কি পাব? টুইটাৰেতো আপোনাক পইচাটো দিবহে, কিন্তু টুইটাৰে তাৰ বিনিময়ত 900 টকা এটা প্ৰতি মাহতে ৰাখিছে। তো গতিকে এটা ইনফৰমেশ্যন ভিডিঅ' আপোনালোকৰ কাৰণে মই আগবঢ়ালোঁ। আশা কৰিম ভিডিঅ'টো চাই আপোনালোকে খুব ভাল পালে, আৰু আপোনালোকৰ কাৰণে এটা ইনফৰমেশ্যন ভিডিঅ' বুলি মই মনতে ভাবিছোঁ। যদি ভিডিঅ'টো চাই ভাল পাইছে, তেনেহ'লে মেক্সিমাম ইমান কষ্টৰে ভিডিঅ'খিনি আপোনালোকৰ কাৰণে বনোৱাৰ মানে যিটো মোৰ কষ্ট, তাৰ কষ্টখিনিৰ কাৰণে মই সঁহাৰি মাত্ৰ আপোনালোকৰ পৰা বিচাৰিম। 200 লাইক দি ভিডিঅ'টোক মোক বিশ্বাস আৰু মৰম দিয়ক, আৰু লগতে খুব বেছি পৰিমাণে ভিডিঅ'টোক শ্বেয়াৰ কৰক, আৰু লগতে ছাবস্ক্ৰাইব কৰক, বেল আইকন হিট কৰক। আৰু অন্য এটা ভিডিঅ'ৰ অপেক্ষাত, কাৰণ কেলৈ ইমান ভাল ভিডিঅ' আপোনালোকৰ কাৰণে আনি আছোঁ, আপোনালোকে ভিউজ
পাইছোঁ মই নাই পোৱা সেইটো ক'বলৈ নাযাওঁ কাৰণ কেলৈ এজন ডিজিটেল ক্ৰিয়েটৰ হিচাপে সমাজলৈ এটা আপডেট যি আহে বা নতুন খবৰ আহে দিয়াটো আমাৰ কাৰণে কৰ্তব্য বুলি ভাবি এই টেক চেনেলৰ মাধ্যমেৰে আপোনালোকলৈ মই এই খবৰটো আগবঢ়ালোঁ আশা কৰিম ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে অন্য এটা নতুন ভিডিঅ'ৰ অপেক্ষাত বাই বাই জয় হিন্দ বন্দে মাতৰম